বড়োজন গোষ্ঠীয়ে হেৰাই যাব ধৰা কৃষ্টি সংস্কৃতি ধৰি ৰখাৰ উদ্দেশ্যেৰে শুনা ৰূপনগৰস্থিত ডিমৰীয়া আঞ্চলিক বাথৌ মন্দিৰ প্ৰাংগণত শুকুৰবাৰে উদযাপন কৰা হয় বৃহত্তৰ ডিমৰীয়া ৰংজালি বৈশাগু। সংযুক্ত বড়ো গণমঞ্চ ডিমৰীয়া আঞ্চলিক সমিতিৰ সৌজন্যত অনুষ্ঠিত হোৱা ৰংজালি বৈশাগুৰ এই অনুষ্ঠানত ডিমৰীয়াৰ ভিন্ন প্ৰান্তৰ কৃষ্টি দলসমূহৰ নৃত্য প্ৰদৰ্শনৰ লগতে সমূহীয়া বৈশাগু নৃত্য কৰে সমূহ ৰাইজে। উল্লেখযোগ্য বড়ো জনগোষ্ঠীয় নৃত্যৰ লগতে এই অনুষ্ঠান বিভিন্ন জাতি জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতিৰ নৃত্যৰ সমাৰোহেৰে মুখৰিত হৈ পৰে। উজায়ে আহিলে মাছে কি মগৰে। আচলতে আমি বৃহত্তৰ ডিমৰীয়া ৰংজালি বৈশাগুটো উদযাপন কৰিছোঁ আজি প্ৰথম পতাকাৰোহণ কৰি আমাৰ দিগন্ত দৈমাৰী সংযুক্ত বড়ো গণমঞ্চৰ সভাপতি আঞ্চলিকৰ আৰু ইয়াৰ পিছতে আমি শহীদ তৰ্পণ ৰাখিছোঁ। শহীদ তৰ্পণ কৰিছিলে আমাৰ বয়োজ্যেষ্ঠ এজন যুৱক বয়োজ্যেষ্ঠ ব্যক্তিয়ে আৰু তাৰপিছতে আমি ৰংজালি বৈশাগুৰ মুকলি মঞ্চ উদ্বোধন কৰিলোঁ আমাৰ বাথৌ মন্দিৰৰ যি মানে সভাপতি তেওঁক লৈ ভৱকান্ত বৰদেউ প্ৰভুৱে আৰু তাৰ লগতে আমি সকলো ডিমৰীয়া সকলোসমূহ জেগাৰ পৰা যিবোৰ কৃষি সংস্থা আহিছিল কৃষি দল তেওঁলোকৰ কৃষি প্ৰদৰ্শন হ'ল। আমি সমূহীয়া বৈশাগু নৃত্য পালন কৰিলোঁ আৰু লগতে আমি অকল আজি বৈশাগুত অকল বড়ো ডান্সে হোৱা নাই আমি বিভিন্ন কৃষ্টি সংস্কৃতি দল ৰাখিছিলোঁ। বিহু দল আছিলে, কাৰ্বি দল আছিলে আৰু তিৱাৰ দল আছিলে, ৰাভা দল আছিলে, তেনেধৰণৰ আমি গোটেইখিনি আমি সমন্বয় এটা ৰখাৰ কাৰণে চেষ্টা কৰিছোঁ এই বৈশাগুৰ জৰিয়তে। ব্যুৰো ৰিপৰ্ট, নিউজ নেক্সট। বহাগী উৎসৱ উদযাপন সমিতি মালয়বাৰীয়ে এইবেলি সগৌৰৱেৰে পালন কৰিব ৰূপালী জয়ন্তী বৰ্ষ। সেই উপলক্ষে চলিত বৰ্ষৰ 17 আৰু 18 মে'ত মালয় ক্ষেত্ৰত আয়োজন কৰা হৈছে দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ 17 মে'ৰ সাংস্কৃতিক মঞ্চ মুখৰিত হ'ব 4th অসম আৰক্ষী বাহিনীৰ দ্বাৰা পৰিৱেশিত বিহু হুঁচৰিৰে। লগতে থাকিব ৰঞ্জন বেজবৰুৱা আৰু দীপশিখা শৰ্মাৰ এমুঠি যুগজয়ী গীতৰ শৰাই। দেশৰে চন্দ্ৰমা কালে ধাৰে আভৰে ও মোৰে চন্দ্ৰমা আনহাতে 18 মে'ৰ সন্ধিয়াৰ মুখ্য আকৰ্ষণ প্ৰিয়ংকা ভৰালীৰ সংগীতানুষ্ঠান। লগতে থাকিব কে কে আৰু মোহনৰ হাস্য ব্যংগ অনুষ্ঠান। ওলাও হৰি, এই মজা ভালে আছে, একো নাই, বেয়া নাপাব, সুধাকে সুধিছো আৰু। ও এনেকে ছোৱালীয়ে হাত দাঙি নিদিবা, কমলৰ ভনীয়েকলে মনত পৰিবা। আহক মালয়বাৰীৰ মালয় ক্ষেত্ৰলৈ 17 আৰু 18 মে'ত আৰু উপভোগ কৰক এইবেলি ৰূপালী জয়ন্তী বৰ্ষৰ সাংস্কৃতিক অনুষ্ঠানৰ কাৰ্যসূচী। আপুনি গেষ্ট্ৰিক, গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলা পোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডি শ্বপত আহি আছে ডক্টৰ মায়াং আগৰৱাল, গেষ্ট্ৰ' আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডি শ্বপ,
বিকে রোড মুসলিম পট্টি বরপেটা যোগাযোগের নম্বর 7002064582 আর 9706532197